Hello students of class 11, welcome back. This is part 5 of the series of the chapter sets. I really hope that তোমালোকে ইয়াৰ আগৰ ভিডিওটো চাই আহিছা because আমি step by step concept বোৰ build কৰি গৈ আছো আৰু এটা ভিডিও skip কৰা is like starting a Netflix series from season 2. ইয়াৰ আগৰ ভিডিওটোৰ লিংক তোমালোকে ডেসক্ৰিপচনত পাই যাবা সো যদি চোৱা নাই তেনেহলে সেই ভিডিওটো চাই এবাৰ কনসেপ্টখিনি ক্লিয়াৰ কৰি লোৱা and then come right back. আৰু যদি তুমি সেই ভিডিওটো চাইছা then let's continue. So এতিয়া আমি আহি পালো operations on sets. Operation on set মানে তোমালোকে ইমেজিন কৰিব পাৰা যে these are basically plus minus of sets ঠিক আছে so operation on setত যেটো আমি basically addition কৰা বুলি কও addition কৰাটো in terms of set কি বুলি আহে union of set so the union of two sets A and B is the set of all elements which are either in A or in B or both so union মানে basically আমি A আৰু B যিমান element আছে সব লিখি দিম আমি এলিমেন্টস ৰিপিট নকৰো কিন্তু বাকি যি এলিমেন্ট থাকে আমি সব লিখি দিম ইয়াতে ঠিক আছে সো এটো সোয়া it is denoted by a with this symbol to u বুলি কব পাৰা but it's not u ha so this is a union b and a union b is equal to x such that x belongs to a or x belongs to b so x to a to থাকিব পাৰে b to থাকিব পাৰে so ইয়াতে সোয়া মই এক্সাম্পল এটা দিছো যে if a equal to this set and b equal to this find A union B. So A union B equal to কিমান হ'ব সোয়া ইয়াৰ পৰা কি আহিব 3 5 7 9 11 এখিনি আহিল A সেটৰ পৰা and set B ৰ পৰা কি আহিব 7 9 এইটা তো মই অলৰেডি লিখিলো 11 ও লিখিলো so set B ৰ পৰা আহিব only 13 to because আমি যেতিয়া roster ফৰ্মত লিখো আমি এলিমেন্টস ৰিপিট নকৰো ন so সেই কাৰণে আমি A আৰু B যিটা কমন এলিমেন্ট আছে কমন এলিমেন্টস কিটা আমি এবাৰে লিখিছো তাৰ লগত A আৰু B ৰ বাকি সব এলিমেন্ট লিখিছো বুজি পাইছা তোমালোকে নেক্সট আহিলে আমাৰ ইন্টাৰসেকশন অফ সেট বাট দ্য ইন্টাৰসেকশন তোমালোকে ভাবিব পাৰা কি আমি কমন লৈ আছো দুইটা সেটৰ পৰা ঠিক আছে তো চোৱা দ্য ইন্টাৰসেকশন অফ টু সেটস A and B is the set of all elements which are common to both A and B it is denoted by this symbol A intersection B and A intersection B is equal to etu soa x such that x belongs to A and B not or আগৰটোত কি আছিল x belongs to A or x belongs to B ইয়াত মানে x to A তো থাকিব পাৰে B তো থাকিব পাৰে বা দুইটাতে থাকিব পাৰে ইয়াত এনেকুৱা একো তোমাৰ স্পেসিফিক ৰুল নাছিল বাট দেন ইন্টাৰসেকশনত কি হল x belongs to A and B so A আৰু B দুইটাতে থাকিব লাগিব so এটো মই লিখিম A intersection B is equal to সোয়া A আৰু B মাজৰ কমন কি আছে 7 9 11 আছে সো মই লিখিম 7 9 and 11 সো এটো বুজাই ইন্টারসেকশন বুলি মানে A আৰু B ৰ কমন এলিমেন্টস যদি সব লৈ লও তেতিয়া হলে ইউনিয়ন আৰু যদি অকল কমন এলিমেন্টস কিটা কনসিডাৰ কৰো তেতিয়া হলে হ'ব ইন্টারসেকশন বুজি পাইছা তোমালোকে নেক্সট ইন্টারসেকশনৰ লগত ৰিলেটেড এটা বস্তু আছে হেতু হৈছে ডিসজয়েন্ট সেট the sets A and B are called disjoint sets if A intersection B is equal to 5 তামনে A আৰু B ৰ বুলে ইন্টারসেকশন উলাওতে আমি একো এলিমেন্ট না পালো মানে A আৰু B ৰ মাজত যদি কমন এলিমেন্ট একো না থাকে then we will call it disjoint sets তো সোয়া ইয়াতে A equal to 3 5 7 9 আৰু B equal to 2 4 6 8 so মই যদি A intersection B উলাব যাও কি পাম ইহঁতৰ মাজত কমন এলিমেন্টস একো নাই that means it will be an empty set so therefore A and B are disjoint sets বুজি পাইছা তোমালোকে নেক্সট আহিলে ডিফারেন্স অফ টু সেটস এটো বঢ়িয়া বস্তু সোয়া the difference of two sets A and B is the set of all elements which are exclusive to A only so A আৰু B যদি তোমালোকে ডিফারেন্স উলোৱা মানে A minus B যদি উলোৱা only A থাকা এলিমেন্টস কিটা লিখিবা A minus B মানে B যদি কিবা আছিল এলিমেন্ট বা A আৰু B মাজত যদি কিবা কমন এলিমেন্টস আছিল আমি একো নিলিখো only A এর যিগেটা এক্সক্লুসিভ এলিমেন্ট হ'ব আমি অকল হেগিটা লিখিম আৰু যদি B minus A কৰা তেতিয়া সেম বস্তু অকল B এর এক্সক্লুসিভ এলিমেন্ট কিটা লিখিম যদি কিবা A এর লগত কমন আছিল বা A এর কিবা এলিমেন্ট আছে আমি হেবোৰ একো কনসিডাৰ নকৰো it is denoted by A minus B and A minus B is equal to x belongs to A but not belongs to B আৰু B minus A এর কাৰণে সেম হ'ব B minus A এর কাৰণে কি হ'ব মই লিখি দিছো ইয়াতে B minus A মানে হ'ব x such that x belongs to B but x does not belongs to A ঠিক আছে
So চোৱা মই এটা এক্সাম্পল দিছোঁ if a equal to 3 5 7 9 11 and b equal to 7 9 11 13 then find a minus b and b minus a. So therefore a minus b to চোৱা ফাৰ্ষ্টটো চোৱা দুইটাৰ মাজত কমন এলিমেণ্ট কি আছে 7 9 11 এইকেইটা এলিমেণ্টটো নাহে তাৰ লগত b ৰ এলিমেণ্ট আহিব নোৱাৰে so বাকি কি থাকিল only 3 and 5 so 3 and 5 are the elements exclusive to a only set a only ঠিক আছে so a minus b মানে হেতু সিগনিফাই কৰে then b minus a যদি আমি চাও তেতিয়া এটো চোৱা b আৰু a ৰ মাজত কমন এলিমেণ্ট কি আছিল 7 আছিল 9 আছিল 11 আছিল আৰু a ৰ লগত 3 আৰু 5 আছিল এবোৰ একো নাহে আহি যাব কি b minus a is equal to only 13 মানে 13 is the only element which is exclusive to set b only আৰু ইয়াতে only এটা এলিমেণ্ট আছে আৰু এটা এলিমেণ্ট থাকিলে আমি তাক কি বুলি কও সিংগলটন সেট বুলি কও আই হোপ তোমালোকৰ মনত আছে সো বুজি পাইছা তোমালোকে এখিনি সো এনেকে আমি অপাৰেশনস অন সেটস কৰো নেক্সট আছে কেটামান কোৱেশ্চন মই এটা কিছুমান NCERT কোৱেশ্চন ইনক্লুড কৰিছো যিটো দি তোমালোকক এক্সপ্লেইন কৰিব আৰু ইজি হ'ব সো চোৱা first question to hold if a equal to x such that x is a natural number আৰু x ৰ ভ্যালু to আছে 1 ৰ পৰা 6 ৰ ভিতৰত তাৰমানে এটো সেটত কি কি এলিমেন্ট আহিব ইয়াত আহিব আমাৰ 2 3 4 5 and 6 1 to nahe no and b x such that x is a natural number and x greater than 6 but less than 10 so b ki ahibo 7 8 and 9 then find a union b so therefore a union b ki hobo a aru b jiman element ase common thakok na thakok sob ami ekaloge likhi dim so 2 3 4 5 6 7 8 9 easy okay next eta question swa if a equal to 1 to 3 and b equal to 5 then find a union b so swa 8 আছে 1 to 3 b ত একো এলিমেন্টে নাই so ইয়তে ইউনিয়ন কি হ'ব বেসিক্যালি 8 জি আছিল হে পাম আমি so 1 2 3 পাম আমি হয়নে বা which is equal to তোমালকে a বুলি লিখি দিব পাৰা এটো MCQ ৰ আহিব পাৰে assertion reasoning ৰ আহিব পাৰে so এনেকুৱা ধৰণৰ কোৱেশ্চন চাবা so a সেটত আছিল 1 2 3 এলিমেন্টস আৰু b সেটত একো এলিমেন্টস নাছিল so 1 2 3 আৰু একো নোহোৱাৰ যদি তোমালকে ইউনিয়ন লোৱা কি পাবা 1 2 3 এটো পাবা next আছে if a equal to small a and b and b equal to small a b and c is a subset of b what is a union b to swa yete swa a every element b present ase or b logote extra element to ase so a is the smaller set so therefore yes a is a subset of b and a union b mane ki hobo a union b mane hobo basically swa a aru b jodi likho union of a b and c so ki ahi jabo a b and c to ahibo which is equal to b only so jodi subset hoy mane a is a subset of b tete hale hiotor union ki pam ami b set to pam mane dangor set to pam similarly jodi b is a subset of a tete hale a union b mane ami a set to pam jitu dangor set hobo এবোৰ হৈছে তোমালোকৰ কি হয় যে কিছুমান algebraic properties of sets এখিনি মই অলপ পিছত ডিসকাস কৰিম তাৰ আগতে এবোৰ হৰু হৰু বস্তু তোমালোকক একেলগে কৈ যাই আছো next eto question swa if a equal to this b equal to this c equal to this and d equal to this find a union b union c and b union c union d so eto ekdom easy question hoy so a union b tamane yate a aru b sob element ahibo so yate 8 ase 1 2 3 4 beat ki ase 3 4 asil moi likhilo already so baki ase 5 aru 6 hoy gol easy hoy na next ase a union b union c etu swa 8 ase mor 1 2 3 4 beat ki asil 3 4 asil likhilo baki asil 5 aru 6 eta seat ki ase seat ase 5 6 7 8 5 aru 6 to already likha hoy gol so baki thagil ki 7 aru 8 tamane 1 2 3 4 5 6 7 8 hobo a union b union c and similarly moi jodi next question to koru which is b
ইউনিয়ন চি ইউনিয়ন ডি তেতিয়াহ'লে কি লিখিম বি সেটত কি আছে 3 4 5 6 দেন চিত কি আছে 5 আৰু 6 মই অলৰেডি লিখিলোঁ চ' 7 আৰু 8 লিখি দিম এণ্ড দেন ডি সেটত কি আছে 7 8 9 10 মই 7 আৰু 8 টো অলৰেডি লিখিছোঁ চ' বাকী থাকিল মোৰ 9 আৰু 10 ইজি নে এইখিনি কনচেপ্ট চ' নেক্সট আমি কেইটামান আৰু ইণ্টাৰছেকশ্যনৰ কুৱেশ্যন চাওঁ তাৰপাছত আমি নেক্সট ভিডিঅ'টোত ডিফাৰেঞ্চ অফ ছেট এণ্ড কমপ্লিমেণ্ট অফ ছেটৰ ওপৰত কুৱেশ্যন ডিছকাছ কৰিম চ' এই কুৱেশ্যনকেইটা চোৱা চ' এ বি চি আৰু ডি ছেটকেইটা আমাক দিয়া আছে এণ্ড উই নিড টু ফাইণ্ড ডিজ তো চোৱা ফাৰ্ষ্টতে আছে এ ইণ্টাৰছেকশ্যন বি চ' এ আৰু বিৰ মাজত কমন এলিমেণ্ট কি আছে এ আৰু বিৰ মাজত কমন এলিমেণ্ট মই দেখা পাইছোঁ 7 9 এণ্ড 11 চ' চোৱা 7 9 এণ্ড 11 কমন এলিমেণ্ট আছে আচ্ছা তোমালোকে এটা কাম কৰিবা যদি ফাৰ্ষ্ট টাইম কৰি আছা আৰু যিহেতু অলপ চলপ ডাউট থাকিব পাৰে বা কনফিউজন লাগিব পাৰে চ' এবাৰ কি কৰিবা ছেটকেইটা লিখি লোৱা এবাৰ যেতিয়া লিখি ল'বা তেতিয়া তোমালোকৰ চকুত বহুত ইজিলি পৰিব তেতিয়া ডাউটটো নাথাকে চ' কমন এলিমেণ্ট কি আছে 7 9 এণ্ড 11 ৰাইট এক্সামত আৰু এনেকৈ কাটি চাটি নিদিবা দেই এইটো জাষ্ট মই তোমালোকক ভিজুৱেলি দেখাবৰ কাৰণেহে কৰিছোঁ চ' এ ইণ্টাৰছেকশ্যন বি মানে হ'ব 7 9 11 ঠিক আছে দেন নম্বৰ 2 চোৱা এ ইণ্টাৰছেকশ্যন চি ইণ্টাৰছেকশ্যন ডি চ' এ ইণ্টাৰছেকশ্যন চি ইণ্টাৰছেকশ্যন ডি চ' এ চি আৰু ডিৰ মাজত কমন এলিমেণ্ট কি আছে এ আৰু চিৰ মাজত কমন এলিমেণ্ট কি আছিল 11 বাট দেন ডিৰ লগত কি আছে একো নাই সেইটো আমি কেনেকৈ লিখিম চোৱা এবাৰ লগা হ'লে ছেটকেইটা লিখি লোৱা 3 5 7 9 11 ইণ্টাৰছেকশ্যন চি আছে আমাৰ 11 13 15 ইণ্টাৰছেকশ্যন 15 এণ্ড 17 তো চোৱা এ আৰু চিৰ মাজত কমন এলিমেণ্ট কি আছিল 11 আছিল চ' এইটো 11 লিখিছোঁ ইণ্টাৰছেকশ্যন উইথ 15 এণ্ড 17 তো চোৱা 11 15 আৰু 17ৰ মাজত কমন এলিমেণ্ট কি আছে একো নাই চ' 5 ইজি নম্বৰ 3 টো চোৱা এ ইণ্টাৰছেকশ্যন বি ইউনিয়ন চি চ' এই ছেটটো আগতে লিখি লওঁ 3 5 7 9 11 ইণ্টাৰছেকশ্যন বি ইউনিয়ন চি চ' বি আৰু চি এলিমেণ্টখিনি একেলগে লিখিলে হ'ল চ' মই ছেটকেইটা লিখি নলওঁ আৰু চ' দিছ ইজ 7 9 11 13 আৰু 15 ঠিকে আছে চ' এতিয়া কমন এলিমেণ্ট কি পাম কমন এলিমেণ্ট পাম মই অনলি 7 9 এণ্ড 11 বুজি পাইছা এইখিনি একদম ইজি বস্তু হয় চ' নম্বৰ 4 টো চোৱা নম্বৰ 4 আছে এ ইণ্টাৰছেকশ্যন বি ইণ্টাৰছেকশ্যন বি ইউনিয়ন চি চ' এ ইণ্টাৰছেকশ্যন বি কিমান পাইছিলোঁ মইতো এইটো কুৱেশ্যনতে পাইছোঁ ন এ ইণ্টাৰছেকশ্যন বি হুইচ ইজ 7 9 11 ইণ্টাৰছেকশ্যন বি ইউনিয়ন চি মই এইটো লিখিছোঁ অলৰেডি 7 9 11 13 and 15 right so 7 9 11 আৰু 7 9 11 13 15 ৰ পৰা কি আহিব কমন again 7 9 আৰু 11 এ আহি যাব কমন ইজি হয় এইটো বস্তু নেক্সট আছে মোৰ নম্বৰ 5 কুৱেশ্যনটো মই এইটো সাইডতে কৰি দিছোঁ নম্বৰ 5 আছে A union D intersection B union C তো চোৱা A union D মানে A আৰু D থাকা সব এলিমেণ্ট so A আৰু D কি আছিল 3 5 7 9 11 then D কি আছিল 15 and 17 intersection B union C B আৰু C কি আছিল 7 9 11 13 আৰু 15 so এতিয়া এইখিনিৰ মাজত কমন এলিমেণ্টছ কি আছে এইখিনিৰ মাজত কমন এলিমেণ্ট মই দেখা পাইছো 7 9 11 আৰু 15 so এটো হৈ যাব তাৰ ইন্টাৰসেকশন বাস এটো হৈ গ'ল আমাৰ আনসাৰ so I hope তোমালোকে এইখিনিলৈকে বুজি পাইছা ইউনিয়ন ইন্টাৰসেকশন ডিফাৰেন্স এণ্ড কমপ্লিমেণ্ট এটা একদম ইজি অপাৰেশনছ হয় জাস্ট নাম্বাৰখিনি ভালকে অবজাৰ্ভ কৰি কনফিউজন নোহোৱাকে তোমালোকে এলিমেণ্টছখিনি লিখি দিলে হৈ যাব নেক্সট ভিডিঅ'ত আমি
বঢ়িয়াকে কমপ্লিমেণ্ট এণ্ড ডিফাৰেন্স ৰিলেটেড কুৱেশ্যনছ কৰিম so I will see you in the next video so if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি ভিডিওটোৰ পৰা কিবা শিকিবলৈ পাৰিছা আৰু এই ভিডিওটো তোমাৰ ক্লাছমেট বা ফ্ৰেণ্ডক শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে মেথছত ষ্ট্ৰাগল কৰি আছে and I will see you in the next one